Hello everyone, good morning. মোৰ নতুন এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছো। এতিয়া মৰ্নিং ৱাক কৰি আহিলো আৰু তাৰপিছত ঘৰৰ কাম বন কৰি মেলি আজৰি হলো আৰু এতিয়া আছো পাকঘৰত ভাতটো বনাই আছো আৰু লগতে মই এই পিনে এয়া গৰম পানী কৰি লৈছো খোৱাৰ কাৰণে যেহেতু মোৰ ডেইলি ৰুটিন হয় মৰ্নিং ৱাক কৰি অহাৰ পিছত গৰম পানী খাও তো এতিয়া এইখিনি গৰম পানীখিনি কৰি ললো এতিয়া গৰম পানীখিনি খাই লও আৰু তাৰপিছত কি কৰো দেখাই থাকিম সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব তো এতিয়া গৰম পানীখিনি খালো গৰম পানীখিনি খোৱা 10 মিনিট হৈ গ'ল মোৰ আৰু 10 মিনিটৰ পিছত মই খাব লৈছো এয়া দেখিছেনে জবা ফুল এয়া 4টা আছে সদায় মৰ্নিং ৱাক কৰিব যাও যে মৰ্নিং ৱাক কৰিব যাওতে ডিসি কোৱাৰ্টাৰৰ মানে বাহিৰতে জবা ফুল এজোপ আছে আৰু বহুত ধুনিয়াকৈ ফুলি থাকে আৰু মই তাৰ পৰা ডেইলি জবা ফুল লৈ আহো 4-5টাকৈ লৈ আহি ৰাতিপুৱা গৰম পানী খোৱা 10 মিনিট মানৰ পিছত এই ফুলকিটাও এই ৰেণুগিডাল চিঙি আৰু পিছৰ পিনে যোনটো ঠাৰি আছে ঠাৰিডাল চিঙি তাৰ পিছত এইকেইটা ভালকৈ ধুই ডেইলি খাও মই গৰম পানী খোৱা 10 মিনিটৰ পিছত একচুয়ালি কি হয় মই নিউজ চেনেলত দেখিছিলো জবা ফুলৰ বহুত বেছি গুণ আছে জবা ফুলে আমাৰ তেজৰ পৰিমাণটো বঢ়ায় আৰু একি মানুহৰ যি ৰক্তচাপ বগা চাপ যোৱা বেমাৰ থাকে সেইবোৰো ভাল হয় তেনেকে বুলি মই নিউজত দেখিছিলো আৰু নিউজত দেখাৰ পৰা যেহেতু মই মৰ্নিং ৱাক কৰিব যাও আৰু ইমান ধুনিয়াকৈ বাহিৰতে ফুলজুপ ফুলি থাকে সেই কাৰণে দেখিবও ভাল লাগে এনেকে 4-5টা সদায় লৈ আহি 4-5টাতকৈ অলপ বেছিকৈ আনো 3টামান মন্দিৰত দিও 7-8টামান আনো কাৰণ বহুত ফুল ফুলি থাকে বেলেগ মানুহেও নিয়ে তো 3টামান মন্দিৰত ধূপচাকি লগাওতে দিও আৰু 4-5টামান মই নিজে খাও গৰম পানী খোৱা 10 মিনিটৰ পিছত যেহেতু এতিয়া গৰম পানী খোৱা 10 মিনিট হ'ল গতিকে এতিয়া এই ফুলকিটা ৰেণুগিডাল চিঙি আৰু ঠাৰিডাল পেলাই ধুই পিনে খাম চিঙি দিলো ৰেণুগিডাল আৰু এটা পিছৰ ঠাৰিগিডালো চিঙি লও সেউজীয়া যোনটো ঠাৰি হেতু চিঙি লৈছো খেটো খালে আৰু মুখত বেয়া লাগিব সেই কাৰণে চিঙি লৈছো আৰু এনেকুৱা নহয় যে কিবা বেমাৰ থাকিলেহে খাব লাগে বেমাৰ নাথাকিলেও খাব পাৰে কাৰণ যেহেতু আমাৰ তেজৰ কাৰণে ভাল সেই কাৰণে মই ডেইলি খাও তো এতিয়া ফুলকিটা ধুই আনিলো এয়া গুটেকিটা ফুল ধুই আনিলো এতিয়া গুটেকিটা ফুল ধুই আনিলো 4টা আৰু 3টা থৈছো মন্দিৰত ধূপচাকি লগোৱাৰ কাৰণে 7টা আনিছিলো 3টা থৈছো মন্দিৰত ধূপচাকি লগাওতে দিয়াৰ কাৰণে ফুল দিও যেহেতু সদায় আৰু আমাৰ কেম্পাছতে মানে ৰুমতে যেহেতু বগা ফুল আছে কৰবি ফুলৰ লগত এনেকে ৰঙা ফুল 3টামান দি দিও ধূপচাকি জ্বলাওতে মন্দিৰত আৰু বাকি 4-5টামান মই ডেইলি খাও তো এতিয়া এইকেইটা ধুই ললো আৰু এতিয়া খাম আপোনালোকে এনে ধৰণে খাব পাৰে আমাৰ মাইকী মানুহৰ ৰক্তচাপৰ কাৰণে মানে তেজৰ যিকোনো কাৰণে জবা ফুলৰ বহুত বেছি গুণ আছে গতিকে খাব পাৰে যিকোনো বেমাৰৰ কাৰণে ভাল তেজৰ কাৰণেটো বিশেষকৈ বহুত বেছি ভাল দাইল বইল কৰিবলৈ লৈছো এতিয়া কুকাৰত দি দিছো দাইলখিনি আৰু লগতে জলকীয়া আৰু নিমখো দিছো আৰু এটা ভোল কাটি দিছো দাইলৰ লগতে বইল হ'বলৈ তাৰ পিছত এতিয়া এইখিনি বইল কৰি লওঁ আৰু আনপিনে এয়া আলু ৰঙা লেচাৰী আৰু সেউজীয়া লেচাৰী একেলগে কাটি লৈছো ভাজিবলৈ এইপিনে এয়া দাইলখিনি বইল হ'বলৈ দিছো দাইলখিনি বইল হোৱালৈকে এইপিনে আলু আৰু লেচাৰীখিনি ভাজি লওঁ মই লেচাৰী ভাজিখিনি হ'লে তাৰপিছত দাইলখিনি বইল হৈ যাব আৰু তেল মাৰি দিম এতিয়া বনাবলৈ লৈছো এয়া তলত আছে সয়াবিন আৰু আলু তলত আছে ওপৰতে ভোল কাটি লৈছো পিয়াজ আৰু জলকীয়া কাটি লৈছো এতিয়া ভোল সয়াবিন আৰু আলু মিক্স কৰি ভাজি বনাম এতিয়া ভোল আলু আৰু সয়াবিনখিনি হালধি নিমখ দি ভালকৈ ভাজি লওঁ ভোল আলু আৰু সয়াবিনৰ আঞ্জা উতলি আছে হলে আৰু নমাই দিম পানীখিনি শুহি গ'লে পাঁচ মোৰ আঞ্জা খাব পৰা কৰি দিম এয়া মোৰ দাইল বইল কৰি হৈ গ'ল আৰু তেল মাৰি দিলোঁ এতিয়া দাইল উতলি আছে আৰু এইটো কেৰাহীত এয়া মই লেচাৰী আৰু আলু ভাজি আছোঁ গ্ৰীণ কালাৰ লেচাৰী আছে কেইডালমান আৰু কেইডালমান ৰঙা লেচাৰী আছে তো মিক্স কৰি ভাজি আছোঁ লেচাৰীখিনি ভাজি হ'লে আৰু এইপিনে দাইল অলম'ষ্ট হৈছে আৰু নমাবলৈ
তাৰপিছত ভাত খাবলৈ ৰেডি হৈ যাব। এতিয়া লেচাৰীখিনি ভালকৈ ভাজি লওঁ। এতিয়া এয়া মোৰ আলু আৰু লেচাৰী ভাজি হৈ গ'ল আৰু সেইপিনে মোৰ দাইলো হৈ গ'ল। গেছটো অফ কৰি দিলোঁ। এতিয়া হৈ গ'ল মোৰ। আজি সাজত ইমানখিনি আছিলে। ভিডিঅ'টো কেনেকুৱা পালে জনাব। আৰু ৰাতিপুৱাতে না সকলো কাম কৰি মেলি শেষ কৰি গৰম পানী খালোঁ। এতিয়া জবা ফুল খাবলৈ লৈছোঁ আৰু জবা ফুল খোৱাৰ পিছত এইফালে ভাতো যিহেতু গোটেইখিনি বস্তু বনাই ৰেডি হৈ গ'ল আৰু এতিয়া চুলিত কিবা এটা লগাম। চাওকচোন কি লগাম বাৰু। কোনো কাৰণে জবা ফুলৰ বহুত বেছি গুণ আছে, গতিকে খাব পাৰে। যিকোনো বেমাৰৰ কাৰণে ভাল, তেজৰ কাৰণেতো বিশেষকৈ বহুত বেছি ভাল। এতিয়া খায়ো থাকোঁ, লগতে এয়া নাৰিকল তেল লৈছোঁ। নাৰিকল তেল লগাম এতিয়া চুলিত, কাৰণ আজি যিহেতু শনিবাৰ, অহাকালি যিহেতু দেওবাৰ, গতিকে অহাকালি চুলি যিহেতু চেম্পু কৰিম, গতিকে ভাবিছোঁ আজিয়ে তেল লগাই ৰাখোঁ। তো সেইকাৰণে এতিয়া তেল লগাই লওঁ। শেষ হৈ গ'ল খাই। এতিয়া তেল লগোৱাৰ আগতে চুলিখিনি মই ভালকৈ চুচি লৈছোঁ আৰু এতিয়া তেল লগাওঁ। মই এইটো বুটলটোৱে দিয়ে এনেকৈ লগাওঁ, কাৰণ এইটো এইডাল যে আছে, এইডালেদি লগাবলৈ ভাল, মানে পূৰা স্কিনটোত লাগি যায় হাতেৰে লগোৱাতকৈ। হাতেৰে লগালে আঙুলিতে বেছি তেলখিনি লাগে, গতিকে সেইডালেদি লগালে পূৰা স্কিনখনত পৰি যায় তেলখিনি। সেইকাৰণে মই এনেধৰণে লগাওঁ। আৰু লগাই হোৱাৰ পিছত অলপ সময় মাছাজ কৰিম। মাছাজ কৰাৰ পিছত চুলিখিনি বান্ধি ৰাখিম। অহাকালি যিহেতু দেওবাৰ আছে, গতিকে অহাকালি ধুই দিম আৰু চেম্পু কৰি দিম। সেইকাৰণে ভাবিছোঁ আজি যিহেতু শনিবাৰ, আজিয়ে চুলিখিনিত তেল লগাই ৰাখোঁ। এনেধৰণে গোটেইখিনি চুলিতে লগাই লওঁ তেলখিনি, তাৰপিছত মাছাজ কৰি দিম। তেল লগোৱাৰ আগতে চুলিখিনি ফনিয়া ল'লে ভাল হয়, কাৰণ চুলিৰ জোঁট থাকে ন, গতিকে জোঁটটো ভাঙি ল'লে আৰু ইমান প্ৰব্লেম নাথাকে। সেইকাৰণে মই তেল লগোৱাৰ আগতে চুলিখিনি আগতীয়াকৈ ফনিয়াই লৈছোঁ। মোৰো স্কিনটোত লাগি গ'ল ধুনীয়াকৈ, আৰু অলপমান হাতত লৈ লওঁ যাতে আগটোত দিব পাৰোঁ, চুলিখিনি আগটোত যাতে দিব পাৰোঁ। হাতত অলপ লৈ লৈছোঁ তেল। তো এতিয়া তেলখিনি লগোৱা হৈ গ'ল, আৰু অলপ সময় মাছাজ কৰি দিওঁ চুলিখিনি, তেতিয়া গুৰটোত ভালকৈ লাগি যাব। তো অলপ সময় মাছাজ কৰি দিলোঁ, আৰু এতিয়া চুলিখিনি ওপৰত বান্ধি লওঁ। আৰু আনপিনে মোৰ ভাত বনায়ো ৰেডি হৈ গ'ল। আৰু এতিয়া চুলিখিনি ওপৰত বান্ধি ল'লোঁ, আৰু গাটো ধুই আহোঁ। তাৰপিছত ভগৱানৰ মন্দিৰত ধূপ চাকি জ্বলাই ভাত খাই ডিউটিলৈ ওলাই যাম। তো বাছ আজিৰ ভিডিঅ'টো ইমানখিনি আছিল। কি বনালোঁ, কি কৰিলোঁ, মৰ্ণিঙৰ পৰা ডিউটিত যোৱা টাইমলৈকে গোটেইখিনি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো কেনে পালে জনাব। তো আজিৰ ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ। যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, আৰু যিসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই, লাভ ইউ।